আজি বেলেগ ধরনের গাড়ি এখন আজি আমার ঘর আহি উপস্থিত হয়েছে। আমার ঘর মানুষ ভয় খাই গেছিল, সেইকারণে কিরকম লাগি গেছি বারো মানে দেখে দেখিম কেনকা গাড়ি, কি গাড়ি এখন, তিনচকিয়া না চারিচকিয়া না দশচকিয়া গাড়ি। আর এইখান গাড়ি আক নহয় যে এইখান হে গাড়ি দেখাম আজি, এইয়া এই চলি নাম। আর এয়া চাওক আপনার যদি কোনোবা খোজকাড়ি নয় ঘরতে বহি ঘুমে থাকিব লগা হয়েছে বা টাউন হোক বা শহর হোক যাব লাগি অসুবিধা হয়ে আছে, তেতিয়া কোনো চিন্তার প্রয়োজন নাই। আর প্রসন্নয় খুব ধুনিয়াকে সাজি উলিয়াইছে স্কুটিরে এখন পাঁচচকিয়া গাড়ি, ইয়াতে পাঁচচকিয়াই হব, ভিতর দ্বিতীয় চকা, ইফেলে সাইডে দ্বিতীয় চকা আর আগত এটা চকা, আর এনেকে ধুনিয়াকে চালাই মারি খুব সুন্দরকে সাজি উলিয়ালে এইখান পাঁচচকিয়া গাড়ি। আর ইয়ার মুখের পর ধুনিয়াকে জানিবা লাগি আমি চেষ্টা করে থাকিম, চাওক কি ধুনিয়া লাগিছে আর চলাইও পুরা মজা আছে। আর এইখান গাড়ি সব কি সুন্দরকে বনাইছে, এখন স্কুটি পেলনিয়া এনে এখন স্কুটি পেলনিয়া স্কুটিরে ইমান ধুনিয়াকে বনাইছে, তার মানে যিসকলে নেকি ভরিয়া ভালকরে খোজ কাড়িব নোৱাৰে বা যিকোনো বিকলাঙ্গ মানুহে কারণে এখন বনোৱা হৈছে। আর প্রসন্ন ইমান কষ্ট করে বনাইছে, আমি দেখুৱাই থাকিম। কি দিন লাগছে এখন বনাওতে? পনেরো দিন লাগিছে। আর পনেরো দিন লাগছে, আর তারপর তেল কি খায় নে আগর তুলনায়? আগে গাড়ি আগতে যে খাইছিল সেমানে খায়। আর কি খরচ পড়ি বর্তমান? এখন বর্তমান এটা গাড়ি আনে এনেকা বনালে যদি গাড়ি এক্সট্রাকে দিয়ে তেতিয়া হলে তো মই এক্সট্রা এক্সট্রা একটা রেটত বনাই দিব পারো, আর ডাইরেক্টলি হিসাব করব নোৱাৰি আৰু এতিয়া। আচ্ছা আচ্ছা, আর এখান লকটো নাই, লকটো এতিয়া খুলি দিব পাৰে টান মাৰি, এইখানে ডাইরেক্ট উঠি যাব পাৰে, এখান নুমাই দি এখান আৰু নুমাই দিব পাৰে, নিজে নিজে উঠি লব পাৰিব আৰু এখানে। যোনজন হেন্ডিকেপ মানুহ আছে খোজকাঢ়িব নোৱাৰা তেওঁ মানে এনেকৈ নিজে নিজে উঠি ল'ব পাৰিব। আচ্ছা আচ্ছা, বঢ়িয়া সুন্দৰ পদক্ষেপ আৰু সঁচাকৈ ভাল লাগিছে। আৰু য'ত লেগি যাব খোজে কিন্তু নিজে কিনাতকৈ বহুত কম খৰচত প্ৰসন্ন বনাই কিনি সেই মানুহজনক গিফ্ট দিব, কোন আছিল মানুহ? ধনমণি ডেকা বুলি কয়, তেওঁৰ ঘৰ এয়া হেৰিতে, ঘৰ মঙ্গলদৈ দৰং ডিষ্ট্ৰিক্টতে, দৰং ডিষ্ট্ৰিক্টতে ঘৰ। আৰু এইখন গাড়ী চাওক, আৰু ইয়াৰ আগতো মই এখন পানী দি চলা গাড়ী দেখাইছিলোঁ আপোনালোকক, গোবৰ দি চলা, আজি তিনিমাহমান আগতে, আৰু সেইখনো বহুতখিনি যথেষ্টখিনি ভাইৰেল হৈছিলে। তাৰ কেইদিনমান পিছতে আকৌ এইখন সাজি উলিয়াইছে, আৰু এইবিলাক ৱাৰিং নিজে কৰা নে? গোটেইখিনি মই নিজে কৰা, নিজে কৰা নে? আৰু চাওক এইবিলাক নিজে কৰি ইমান সুন্দৰকৈ, ইমান প্ৰতিভা আছে, ইমান টেলেণ্ট। যদি বাহিৰৰ মানুহ এইবিলাক বনালা হয় আমেৰিকা হওক আফ্ৰিকা হওক তাতে মানুহক কিমান চেলুট কৰিলে হয়, কিন্তু আমাৰ দৰঙৰ মানুহৰ কাৰণে অসমৰ মানুহৰ কাৰণে এনেকৈ আছে। আৰু বিজ্ঞানীকৰ কাৰো ওপৰত নহয়, কম কোনো গুণে কম নহয়, এয়া বুলি নহয় ইমান ধুনীয়াকৈ বনাইছে চাওক। এইখিনি ঠাইত পাৰিবই চৰ ঘূৰা পেলাই। তিনটা সৰু পোৱালি দুই আৰু তিনটা মানুহ উঠাব পাৰি, কেপাচিটি আছে গাড়ীখনত। আৰু এয়া আজি প্ৰসন্ন আমাৰ ঘৰত লাগি আহিল এইখন গাড়ী লৈ, কেইচুকীয়া গাড়ী? তিনচুকীয়া, তিনচুকীয়া মানে হেৰি পাঁচচুকীয়া গাড়ী, ভিতৰত দুটা চকা আছে এইখনত। আৰু কেইদিন লাগিল বুলি কৈছিলে? অৰ্ডাৰ কৰিলে কিমান দাম পৰে যায়?
অর্ডার মানে গাড়ি যদি দিয়ে মেক্সিমাম এটা রোডত বনাই দিব পারি, আর যদি সেকেন্ড হ্যান্ড এখন গাড়ি নিজে বিচারি দিব তাহলে 60,000 মান খরচ পড়ি। 60,000 মান, আর 60,000 মানত একদম কম পাতি ক্লিয়ার থাকা গাড়ি মানে তেনুকা গাড়ি পাবো। আর এইগুলা গাড়ি তো কাগজ পত্র লাগবে নাকি? কাগজ পত্র এনে গাড়ি খান অরিজিনাল তো কাগজ পত্র লাগবে, কিন্তু পুলিশে নরড়ে বলে মই জানো, আর কারণ বাহিরত চলা দেখা পাইছো যে তেওঁলোক নরড়ে, কারণ তেওঁলোক তো হ্যান্ডিকেপ মানুহ হয়, তেওঁলোকৰ কাৰণে নরড়ে হলেও নিজৰ সেফটিটো ৰখাটো বেছি ভাল। আৰু বঢ়িয়া বঢ়িয়া, আৰু ইমান ধুনীয়াকৈ যে বনাইছা তুমি তাৰ কাৰণে চেলুট জনাইছো, আৰু বহুত মানুহ ঘৰতে থাকে তাৰ কাৰণে সুবিধা হ'ব, কিছুমানে বাহিৰত যাবৰ কাৰণে বা ঘৰৰ পৰা ওলাব নোৱাৰে। এতিয়া বুজোন এইখন যে বনাইছো এইজন মানুহ মানে নিজে তেওঁ কিবা এখন বেপাৰ কৰিব, তাতে বেপাৰ কৰিব মানে কেঁচা বুট ভাল হ'ব, এনেকুৱা চানাৰ বেপাৰ কৰিব, মই এনেকুৱা মানে দোকান এখন বনাই দিম। বঢ়িয়া বঢ়িয়া, দোকানখনতে সবখিনি সুবিধা হ'ব, মানে এনেকৈ ঘূৰিলে ইয়াৰ পৰা বস্তু ডাইৰেক্ট এনেকৈ দি দিব পাৰিব। আৰু বহুতখিনি বহুতখিনি সাহস পাব মানুহজনে, আৰু কৰ্মসংস্থাপনৰ কাৰণে তুমি যে ইমান ধুনীয়াকৈ বনাইছা তাৰ কাৰণে, আৰু যাতে এনেকৈ ওলাই আহক, ল'ৰাবিলাক উৎসাহিত হওক, আৰু তুমিও আগবাঢ়ি যাই থাক, আৰু যিসকলে চাই আছে সেইসকললৈ বহুত বহুত ধন্যবাদ। আৰু তোমাৰ যদি কণ্টেক্ট কৰিব লাগে ক'ত কৰিব? মই কণ্টেক্ট কৰিব লাগিলে মোৰ নাম্বাৰ এটা আছে 9365495904, এই নাম্বাৰটোত ফোন মাৰিব পাৰে। আৰু এখন এখন এনেকুৱা গাড়ী ধৰ কেনেকৈ বনায় সেইখিনি বাৰু মোৰ ভিডিঅ' লিংকটো মই ডিস্ক্ৰিপশ্যনত দিম, ইউটিউবত থাকিলে আপোনাৰ ইউটিউবত চাব পাৰে। এতিয়ালৈকে আপলোড দিয়া নাই, আপলোড দিম বাৰু, মই দিব পৰা নাই এতিয়ালৈকে। আচ্ছা আচ্ছা, আৰু বৰ্তমান এতিয়া কেইজন মানুহ হেৰি কৰি আছে নে অকলে তুমি? অকলে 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 বাপ বাপ, এখন বেলেগ গাড়ী বাইক চাইকো বনাই আছো বেলেগ ধৰণৰ, তো ইউটিউবৰ কাৰণে বনাই আছো বাৰু। আৰু কিবা এখন এনেকৈ থাকিলে একচোহা গাড়ী থকা নিচিনা লাগে, এইখন চাওক ইমান ধুনীয়াকৈ বনাইছে। আৰু ইয়াক বাহিৰে যদি ধৰ পেট্ৰল নাথাকা, পেট্ৰল নাথাকা যদি হেৰি বনাব বিচাৰে, বেটাৰী দি চলাব বনাব বিচাৰে, তেতিয়াহ'লেও বনাই দিব পাৰি, তেনেকৈ বনাব পাৰি, স্কুটি দিও বনাব পাৰি, ডাইৰেক্ট বেটাৰী দি চলাব বনাব লাগিলে বনাব পাৰি। বঢ়িয়া দেই, আৰু কিবা কবি নেকি সদৌ শেষত সকলোলৈকে? আৰু কি ক'ম, আৰু চবে মোক ছাপৰ্ট কৰিলে হ'ল, আমি দৰঙৰে হয় এখন অসমৰে হয়, অসমতো আমি বহুত পিছুৱাই আছো, আগুৱাব লাগিলে অলপমান সহায় কৰিব লাগিব, যিহেতু মানে মই এইখন গাড়ী ফাৰ্ষ্ট বনাইছো, এইখনত মই কোনো লাভে লোৱা নাই, মই তেওঁক ডাইৰেক্ট কৈছো অকল বনোৱাৰ খৰচখিনি দিব, তাৰপিছত মই বনাই দিম, তাৰপিছত নেক্সট টাইমৰ পৰাতো নিজৰ হাতত ৰাখিবই লাগিব কিবা এটা, বঢ়িয়া। আৰু বহুত বহুত ধন্যবাদ, তুমি আগুৱাই যা, আৰু ৰাইজে সকলোৱে আদৰি ল'ব বুলি আশা কৰিলোঁ, আৰু কাৰোবাক লাগিলে ইয়াৰ লগত যোগাযোগ কৰিব, ফোনৰ নম্বৰো দিছে, আৰু যিসকলে ইমানখিনি সময় দি চাই আছে সেইসকললৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। আৰু আমাৰ ঘৰত অহাৰ লগে লগে এই চলিটো নাচে কিয়া, গাড়ীত উঠি আধা ধুন মাৰি দিলা, ধন্যবাদ দেই। এয়া দুখন গাড়ী জমা হ'ল, তাৰপিছত এনেকুৱা তোমাৰ গাড়ীখনৰ স্কুটি খুৱাই দিব লাগিব নেকি? লাগে নেকি? এনেকৈ টাউনলৈকে যাব পাৰিবি, এনেকৈ হাতেদি পেডেল মাৰি থাকিবই নালাগে, এইখন গাড়ী যেনেকৈ বনাইছে, এই একবাৰ দেখাই দিছোঁ মোক চাচোন, হৈয়ে আছে যদি স্কুটি বনাই উদ্ধাৰ নৰবি, অলপ দাঙি দিব লাগিব নহয়, হ'ব দে নালাগে নালাগে,